কলকাতা হায়দ্রাবাদ। IPL 2020ৰ এক নম্বৰ মেচলৈ মই নিতুশ্ৰী আপোনালোকক স্বাগতম জনাইছো জিঅ' নিউজ প্লে'গ্ৰাউণ্ডলৈ। হয়, আজি আমাৰ মাজত উপস্থিত আছে ক্ৰিকেটৰ বিশেষ অনুৰাগী দুজন, সুনীতা আৰু মাধুৰ্য। সুনীতা আৰু মাধুৰ্যৰ লগত আমি আজি কথা পাতিম। সুনীতা আৰু মাধুৰ্য, আপোনালোকক আমাৰ ষ্টুডিঅ'লৈ স্বাগতম জনাইছো। এতিয়া দৰ্শকসকলক আপোনালোকে জনাওক আজিৰ IPL মেচখনৰ বিষয়ে চমুকৈ। আজি IPL আঠ নম্বৰ খেল, তো আজি ছানৰাইজাৰ্ছ হায়দৰাবাদ ভাৰ্চেছ কলকাতা নাইট ৰাইডাৰ্ছ। তো কলকাতা নাইট ৰাইডাৰ্ছ আৰু ছানৰাইজাৰ্ছ হায়দৰাবাদ IPL দুইটা টীমে চেম্পিয়ন হৈছে এবাৰ নহয় তেওঁলোকে কেইবাবাৰো চেম্পিয়ন হৈছে। তো আজি ছানৰাইজাৰ্ছ হায়দৰাবাদত প্ৰথম কথাটো হ'ল কি, তাৰ কেপ্টেইন আজি ডেভিড ৱাৰ্নাৰ যিজন অষ্ট্ৰেলিয়াৰ অপেনাৰ বেটছমেন, ভেৰি গুড প্লেয়াৰ। আৰু তাতে আছে নিউজিলেণ্ড প্লেয়াৰ কেনন উইলিয়ামছন আছে, তাৰপিছত ৱেষ্ট ইণ্ডিজ ফাষ্ট বলাৰ হোল্ডাৰ আছে। তো কি, হায়দৰাবাদটো বহুত ষ্ট্ৰং টীম, মানে দুইটাই কলকাতাৰ ষ্ট্ৰং টীম, কিন্তু হ'লেও হায়দৰাবাদৰ টীমটো বহুত ষ্ট্ৰং হৈ আছে। তেওঁলোকৰ বহুত মানে ভাল ভাল প্লেয়াৰ আছে, ইণ্ডিয়ান ভাল প্লেয়াৰ আছে, আৰু প্লাছ বাহিৰৰ যিখিনি প্লেয়াৰ বহুত ভাল ভাল মেচ আছে। তো মই আজিতো যদি ছানৰাইজাৰ্ছ হায়দৰাবাদে যদি কেনেবাকে ফাৰ্ষ্ট বেট লয়, মোৰ মতে ভাল স্কোৰ এটা হ'ব যেন লাগিছে আজি। আৰু মইতো হাৰে ভীমজুৱে দুটা টীমকে অকণমানে ভাল পাওঁ, যিহেতু ইয়াতে গোটেইকেইটা ইণ্ডিয়ান প্লেয়াৰো থাকে আৰু ফৰেন প্লেয়াৰো ভালেখিনি সমাহাৰ ঘটে IPL বুলি ক'লে। গতিকে প্ৰথম অৱস্থাত কলকাতাক মই বেছি ছাপৰ্ট এইকাৰণে দিওঁ। আৰু এটা মই মাজতে কৈ দিওঁ, তাতে এজন ভাৰতীয় কিন্তু ভাল বেটছমেন এজন আছে দেই, মনীষ পাণ্ডে। এজন মনীষ পাণ্ডে ছুপাৰ, মানে ইণ্ডিয়ান ভাল বেটছমেন, মানে ইণ্ডিয়া টীমত খেলিছেও তেওঁ কেইবাবাৰ, আৰু তেওঁ পাৰফেক্ট বেটছমেন হয়। তো মনীষ পাণ্ডে আছিল। মই কলকাতা নাইট ৰাইডাৰ্ছক এইকাৰণে ছাপৰ্ট কৰিছোঁ, আপোনাৰ প্ৰশ্নটো উত্তৰ দিছোঁ, মানে কলকাতা নাইট ৰাইডাৰ্ছ টীমটো এনেকুৱা বেটে বোলে সমানে, মানে তেওঁলোক একদম অলৰাউণ্ড পাৰফৰ্মেঞ্চত কলকাতা মানে একদম টপত থাকে। প্ৰথম কথাটো হ'ল সুনীল নাৰায়ণ, এজন তেওঁৰ ভূমিকা আচলতে বলাৰ, কিন্তু সুনীল নাৰায়ণে কেতিয়াবা কলকাতাৰ হৈ অপেনিং কৰি দিয়ে কৰিছে। তাৰ দ্বিতীয় কথা, আন্দ্ৰে ৰাছেল এজন ভয়ংকৰ অলৰাউণ্ডাৰ, বিশ্বৰ মানে একদম সবাতোকৈ ভয়ংকৰ অলৰাউণ্ডাৰ বুলি ক'লে মানে আজিৰ তাৰিখত আন্দ্ৰে ৰাছেলৰ নামটোৱে আহিব। আৰু তৃতীয় কথা, দিনেশ কাৰ্তিকৰ এটা সু নিপুণ প্ৰতিভা আছে, মানে কেপ্টেনশ্বিপ মই সেইটো কেপ্টেনশ্বিপ বুলি নকওঁ, দিনেশ কাৰ্তিক আচলতে কেনেকুৱা এখন এটা ট্ৰফি আছিলে, নিজাহাত ট্ৰফি 2018 চনত হৈছিলে, সেইটো এটা বলত 5 ৰাণ লাগে, দিনেশ কাৰ্তিক অবিশ্বাস্য হয়। আপুনি নহয় মই নহয় আমাৰ সকলোৰে অনুমেয় মানে সেইখন খেল পাহৰিব নোৱাৰি, কাৰণ সেইখন খেল একচুৱেলি শ্ৰীলংকাত হৈছিলে, তিনিটা দল আছিলে, TDFও হৈছিলে, তাতে শ্ৰীলংকা, ইণ্ডিয়া, আফগানিস্তান, বাংলাদেশ। তো মানে তাতে এটা ঘটনা হৈছিলে, বাংলাদেশ আৰু শ্ৰীলংকা খেল এখনত অকণমান কিবা অকণমান খেলি মেলি দুইটা পাৰ্টিৰ মাজত অকণমান তৰ্ক বিতৰ্ক এখন মানে অকণমান তৰ্ক হৈছিলে, হওঁতে শ্ৰীলংকা ৰাণ ৰেটত শ্ৰীলংকা হাৰিছিলে আৰু ফাইনেল পাইছিলে বাংলাদেশ। কিন্তু তাৰপিছতে যিদিনাখন ফাইনেল ইণ্ডিয়া ভাৰ্চেছ বাংলাদেশ পৰিলে, সেইদিনাখন কিন্তু শ্ৰীলংকাৰ গোটেই ষ্টেডিয়ামত অকল ভাৰতক ছাপৰ্ট কৰি আছিলে। আৰু এটা সময়ত এনেকুৱা হৈছিলে, এটা সময়ত মানে 90% বাংলাদেশ জিকাটো চান্স, বাংলাদেশ জিকিব, ভাৰতে মানে ৰেগুলাৰ বেচিছত হেৰুৱাই আছে। তো তেনেকুৱা মানে যিমানটো মনত পৰে 12টা বলত 36 ৰাণ আছিলে, 12 বলত 36 ৰাণ লাগে। তো তেনেকুৱাতে আহিছিলে আমাৰ দিনেশ কাৰ্তিক। তো দিনেশ কাৰ্তিকে প্ৰথম অভাৰটোতে, এটা মই বৰাটোৰ নাম পাহৰি গৈছোঁ, বাংলাদেশৰ তেওঁ 3টা বলত ফাৰ্ষ্ট বলটো 6, ছেকেণ্ড বলটো 4, থাৰ্ড বলটো 6, 16 ৰাণ আনিছিলে। আৰু তাৰপিছত লাষ্টত ষ্ট্ৰাইক ৰোটেট হ'ল। আৰু তেওঁলোকৰ আছিলে বিজয় শংকৰ, সেই লাষ্ট অভাৰত এটা ফ'ৰ মাৰিছে, কিন্তু দেই ফ'ৰ মাৰি নেক্সট বলটো মাৰিবলৈ গৈ আউট হৈছে তেওঁ। আউট হোৱাৰ পিছত ষ্ট্ৰাইক ৰোটেট হ'ল। তো দিনেশ কাৰ্তিকে তেতিয়া লাগে 1টা বলত 5 ৰাণ, 1 বল 5 ৰাণ। দৰ্শকসকল, এওঁলোকৰ কথা শুনি আপুনিও চাগে সেই মেচখনলৈ ঘূৰি গৈছে নহয়নে?
আজি দিনেশ কার্তিকৰ বিষয়ে আপুনি কি ক'ব? দিনেশ কার্তিক যে মানে দিনেশ কার্তিকৰ বিষয়ে একাশাৰীত কোৱাটো আচলতে সম্ভৱ নহয়, কাৰণ দিনেশ কার্তিক এনেকুৱা এজন খেলুৱৈ যি মহেন্দ্ৰ সিং ধোনীৰ সমবয়সৰ নহ'লেও মহেন্দ্ৰ সিং ধোনী যেতিয়া মানে ইণ্টাৰনেশ্যনেল কেৰিয়াৰ আৰম্ভ কৰিছিল ঠিক তেনে সময়ত দিনেশ কার্তিকৰ লগত মহেন্দ্ৰ সিং ধোনীৰ এটা প্ৰতিযোগিতা হৈছিলে আৰু সেই প্ৰতিযোগিতা দিনেশ কার্তিক যদিও হাৰিছিলে কিন্তু 2007ৰ বিশ্বকাপ ক্ৰিকেট মানে টি টুৱেণ্টি বিশ্বকাপ ক্ৰিকেট প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছিল দক্ষিণ আফ্ৰিকাত। তাৰপিছত সেইখন ৱৰ্ল্ড কাপত দিনেশ কার্তিকে মানে বেটে বলটো নিদিয়ে, বেটে আৰু ফিল্ডিঙেৰে মানে দিনেশ কার্তিকৰ এটা অবিশ্বাস্য কেচ আছিলে অষ্ট্ৰেলিয়া নেকি অষ্ট্ৰেলিয়াৰ লগত ৱৰ্ল্ডৰ এজন ভাল ফিল্ডাৰ উইকেট কিপিংটো তেওঁ কৰে সেইটো তেওঁ উইকেট কিপাৰে কিন্তু তেওঁ ফিল্ডিং যদি মানে যদি মহেন্দ্ৰ সিং তেওঁ যেনেকৈ কৈছে মহেন্দ্ৰ সিঙে যেতিয়া ইণ্ডিয়া টিমত খেলে ধৰি লওক দিনেশ কার্তিকটো কেতিয়াবা খেলিবলগীয়া হয় তেতিয়া দিনেশ কার্তিকে ফিল্ডিঙতে কিন্তু ফিল্ডিঙতে যোনটো মানে আৰু দিনেশ কার্তিক এতিয়া ধৰক নতুনকে কলকাতাৰ নেতৃত্বৰ বাকজৰী হাতত লৈছে, এতিয়া কলকাতাক তেওঁ চেম্পিয়ন কৰাব নোৱাৰিলেও কিন্তু দিনেশ কার্তিক যে এজন মানে ভাল বেটছমেন আৰু ভাল অধিনায়ক হয়। দৰ্শক সকল শুনিলে আপোনালোকে এওঁলোকৰ মন্তব্য আপোনালোকৰ মতে আজিৰ আই পি এল এইট নম্বৰ মেটচখনৰ বিজেতা কোন হ'ব? মই ধৰি লওক ছানৰাইজাৰ্ছ হায়দৰাবাদ বা কেলকাতা নাইট ৰাইডাৰ্ছ দুইটাকে মই ছাপোৰ্ট কৰোঁ কিন্তু মই যিহেতু মই আজি মনীষ পাণ্ডে আৰু উইলিয়ামছ মানে নিউজিলেণ্ডৰ তেওঁ একচুৱেলি তেওঁ নিউজিলেণ্ডৰ কেপ্টেইন হয় উইলিয়ামছ বহুত ষ্টাইলিছ বেটছমেন হয় আৰু বহুত টেলেণ্টেড প্লেয়াৰ উইলিয়ামছন তো মই সেইটো হেৰিয়াত মানে মই আজি হায়দৰাবাদক ছাপোৰ্ট কৰোঁ। মই আগতেও কৈছোঁ মই হায়দৰাবাদক মই দুৰ্বল বুলি কোৱা নাই, হায়দৰাবাদ অতি ৰক্ষণাত্মক টীম বুলি ক'লে ভুল নহয়, ডিফেন্সিভ ভেৰি ডিফেন্সিভ প্লেয়াৰ আৰু তেওঁলোকে মানে যদি প্ৰতিপক্ষই প্ৰথমতে বেটিং কৰিছে তেতিয়া সেই বেটিঙত তেওঁলোকে ৰান কৰাৰ কোনো ধৰণৰ সুযোগ এটা ভাল স্ক'ৰ মানে আপুনি টাৰ্গেট এটা থিয় কৰাৰ সুবিধা বিপক্ষক নিদিয়ে কিন্তু তেনেকুৱা ক্ষেত্ৰতো মই আণ্ডাৰ আছিল যিহেতু মোৰ একদম বিশ্বৰ আটাইতকৈ ভাল লগা এজন অলৰাউণ্ডাৰ আণ্ডাৰ আছিল কলকাতা টীমত আছে, তাৰপিছত দিনেশ কার্তিক এজন মোৰ ভাল লগা বেটছমেন, তাৰপিছত আৰু বহুকেইখন নতুন মুখ আছে কুলদীপ যাদৱ আছে আমাৰ আৰু শুভমন গিল এজন অতি ইয়ং জেনেৰেশ্যনৰ এজন অতি ভাল খেলুৱৈ, সেই কথাটো আমাৰ থাকি গৈছিলে। হয় আজি কেলকাতা নাইট ৰাইডাৰ্ছত যিজন তেওঁ ক'লে আমাৰ শুভমন গিল তেওঁ কিন্তু মানে তেওঁক পাৰ্চনেলি আমাৰ বিৰাট কোহলি ইণ্ডিয়ান কেপ্টেইন বিৰাট কোহলিয়ে তেওঁক যেতিয়া আমাৰ অষ্ট্ৰেলিয়াত হ'ল ন অষ্ট্ৰেলিয়াত যাওঁতে তো তেতিয়া বিৰাট কোহলিয়ে কৈছে যে এইটো বয়সত তেওঁ যিকেইটা শ্বৰ্ট খেলিছে শুভমন গিলে যিকেইটা শ্বৰ্ট খেলিছে তেতিয়া বিৰাট কোহলিয়ে কৈছিলে সেই সময়ত আমি সেইকেইটা শ্বৰ্ট চাইছিলোঁ বেলেগক আমি খেলিব পৰা নাছিলোঁ কিন্তু তেওঁ খেলিছে। আৰু এটা ডাঙৰ কথা শুভমন গিল পৃথিৱী শ্বৰ্ট দিল্লী কেপিটেলছৰ হৈ খেলি আছে, এতিয়া একেটা টীমত তেওঁলোকে হেৰি আণ্ডাৰ 19 খেলিছিলে, আণ্ডাৰ 19ৰ পৰা ডাইৰেক্ট কলকাতা নাইট ৰাইডাৰ্ছত তেওঁ ক্ৰয় হৈছিলে, ক্ৰয় হৈ তেওঁ ভাল খেল কেইখনমান প্ৰদৰ্শন কৰিছে, এখন খেল 17 কি কৰিছিল খুব ইম্পৰ্টেণ্ট ইনিং আছিল যিটো কথা ক'লো আমি শুভমন গিলৰ কথা ক'লো, মোৰ মতে কিন্তু তেওঁ নেক্সট ইণ্ডিয়ান অপেনাৰ হিচাপে আহি আছে অপেনাৰ যদিও অপেনাৰ নহ'লেও অন্তত মানে তেওঁ মিডল অৰ্ডাৰ চম্ভালিব পৰা এজন দক্ষ বেটছমেন বুলি হয়। দৰ্শকসকল আপোনালোকে দেখিলে এনেকুৱা ধৰণৰ অনুৰাগী আজি আমাৰ মাজত আছে যাৰ এটা এটা কথা এখন এখন মেটছৰ এটা এটা কথা একেবাৰে সুন্দৰকৈ মনত আছে। হয় মই দৰ্শকসকললৈ প্ৰশ্ন কৰিছোঁ আপোনালোকৰ মতে আজিৰ খেলখনৰ বিজেতা কোন হ'ব? চ' সুনীতাই ছাপৰ্ট কৰিছে হায়দৰাবাদ টীমক আৰু মাধুৰ্যই ছাপৰ্ট কৰিছে কলকাতা টীমক, গতিকে আপোনালোক দুয়োজনকে মই অনুৰোধ জনাইছোঁ আপোনালোকৰ নিজৰ নিজৰ টীমক ছাপোৰ্ট কৰিবলৈ এবাৰ হায়দৰাবাদ আজি জিকিব ডেভিড ৱাৰ্নাৰ আৰু মনীষ পাণ্ডে। মই বুজাই দিছোঁ এবাৰ কলকাতা নাইট ৰাইডাৰ্ছ আণ্ডে আছিল দিনেশ কার্তিক। ধন্যবাদ। চ' দৰ্শকসকল এওঁলোকৰ মন্তব্য আপুনি শুনিলে, আপোনালোকৰ মতে আজি দিনেশ কার্তিকে কিমান ৰাণ কৰিব আৰু খেলখনৰ বিজেতা কোন হ'ব? গতিকে দৰ্শকসকল আপোনালোকৰ মতে আজি দিনেশ কার্তিকে কিমান ৰাণ কৰিব আৰু আজিৰ খেলখনৰ বিজেতা কোন হ'ব আনচাৰটি আমাক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।
কমেন্ট করিব জিও নিউজ 24x7 ফেসবুক পেজটো সাড়ে সপ্তাহ জনাব লাগিব হয় সাড়ে সপ্তাহ আগতে আপোনালোকৰ মাজৰ পৰা আমি বিচাৰি উলিয়াম এজন লাকি বিজেতা আৰু তেখেতক আকৰ্ষণীয় পুৰস্কাৰেৰে পুৰস্কৃত কৰা হ'ব জিও নিউজ প্লেগ্ৰাউণ্ডলৈ আপোনালোকৰ মাজৰ পৰা আমি বিচাৰি উলিয়াম এজন লাকি উইনাৰ আৰু তেখেতক আকৰ্ষণীয় পুৰস্কাৰেৰে পুৰস্কৃত কৰা হ'ব জিও নিউজ প্লেগ্ৰাউণ্ডত গতিকে সুনীতা আৰু মাধুৰ্য আমি কথা বহুত পাতিলোঁ আপোনালোকে এতিয়া কওক সুনীতাই এতিয়া ছাপৰ্ট কৰিছে হায়দৰাবাদ টীমক সুনীতাই হায়দৰাবাদ টীমটোক কেনেকৈ এনকাৰেজ কৰিব আমিও চাওঁ হায়দৰাবাদ আৰু মাধুৰ্য কেনেকৈ এনকাৰেজ কৰিব আমি চাওঁ হায়দৰাবাদ হায়দৰাবাদ